आने ही गो ए तो बा रे टेस्ट रूम सोइल ले भने फाडी फाडी ल আমাৰ ঘৰৰ গৰু পাই গ'লো এটা কিন্তু পোৱা নাই সেয়া চাওক পাইপ মই এইখিনিত থৈছোঁহি আৰু আৰু এই বাগানখনত মই পানী দিম বুলি ভাবিছিলোঁ কিন্তু দিয়া নহ'ব কিয় কেলে ধুনীয়াকৈ আপোনালোকক বুজাই ক'ম আপোনালোকে বুজি পাব মই ভাবিছিলোঁ কি এইফালে এটা লাইন এনেকৈ দিম পাঁচটা স্প্ৰিংকুলা এইফালে লগাম তাৰ পাঁচটা স্প্ৰিং কুলা এইফালে দিম কিন্তু নহ'ব আজি নহয় মই ভালমান দিনতে লক্ষ্য কৰিছিলোঁ আৰু দেখিছিলোঁ মই যেতিয়া কিমান কেইসপ্তাহমান হ'ল এসপ্তাহ হোৱা নাই এসপ্তাহ হ'ব হৈছেগৈ আৰু মই এইফালে ইয়াত টেঙা চিঙি থাকোঁতে টেঙা গছত চৰাইৰ বাঁহ এটা আছিলে কোপৌ চৰাইৰ বাঁহ এটা এই মোৰ পিছফালে যে টেঙা জোপা দেখিছে এই টেঙা জোপাত কোপৌ চৰাইৰ বাঁহ এটা আছে আৰু মই যেতিয়া দেখিছিলোঁ সেইখিনি সময়ত কোপৌ চৰাইৰ কণী আছিলে কিন্তু এতিয়া পোৱালি হ'ল মই এইখিনিপৰা দেখি আছোঁ এতিয়া জানি বুঝি মই ভুলতেও এই কামটো করব নো কারণ যদি এইখিত মানে পানি দিও নহয় মানে পাঁচটা স্প্রিংকুল একদম ঠাইতে লাগি থাকবে বিশ ফুট বিশ ফুট আঁতায় আঁতরে আর পানি দিলে কি হব কপো ছায় পালিকিটা মানে টিটি শেষ হয়ে যাব কিন্তু টিটি শেষ হয়ে যাব কিন্তু বেলেগুলো উপায় না নাই মই নিদিওঁ লাগিলে মোৰ বাগানৰ পাতেই নেলাগে মই নিদিওঁ ভাবিছিলোঁ যদি পানীটো দিওঁ মাকটো এনেও আহিবই মাকেতো বচাবই পোৱালি হা ভগৱানে পানী দিয়া কথাটোও বেলেগ অঁ মই জানি বুজিও যদি এইখিনি ভুল কৰোঁ নহয় মোৰ এইটো মহাপ লাগিব এয়া দেখিলে দেখিছেনে আপোনালোকে চৰাই পোৱালি হা মই এতিয়া চাওক এইকেইটা দেখি শুনিব কেনেকৈ ইয়াত পানী দিওঁ বাৰু পোৱালিকেইটাও দেখিলে গতিকে মই এইখি বা ধুনীয়াকৈ আঁতৰি যাওঁ মাক বাপেকক অশান্তি নকৰোঁ পানী আহি গ'ল আপোনালোকে দেখিলে কিমান সালে এই দুশো লিটার ড্রেমটা ভর্তি গল গেল দশটা পাঁচ হলগে রাধা ভাত খাই নাইপারাধনী মূর মতে ভাত শাক গল গেল এনেকে কই করে পৰা একদম লাস শেষ থেকে দশটা স্প্রিংকুলার লাগিয়েছে মই অলপ ওচৰলৈকে দেখাই দিছোঁ ৰ'ব কিন্তু বেছি ওচৰলৈ গ'লে পানী পৰিব এয়া চাওক দেখিলে এই সি পা এনেকৈ হ'লে দহটা সেইখিনি বোলা লাগিব মই মোবাইলত এলাৰ্মটো লগাই থৈ দিওঁ কিমানখিনি সময়ত মই বন্ধ কৰিম কি কথা কি বতৰা গোটেইখিনি চোৱা মেলা মোৰেই ৰাতিপুৱা ভাত এয়া এয়া চাটনি আৰু এয়া পানীলাও আলুগুটি বিলাহী দাইল এইটো বহক দেই বা অল্প পানি ঠান্ডা দে চাবোৰ নামাৰিব পাৰোঁ কিন্তু বহুত কিবাল্টিং পানী গাত ঢালিছো আৰু আমাৰ একেবাৰে বাঁহৰ তলতে পুখুৰীটো এনেকুৱা ঠেণ্ডা বৰ্তাই ভাল লাগিছে বুলি কৈছে বহুত ভাল লাগিছে মনটো ইমান কষ্ট ওলাইছে কিন্তু যাব লাগিছিলে বহুত সোনকালে আমি কাম কৰা মানুহ ব'লক তেতিয়া ব'লক বতা এইটো ৰাস্তা এনেকৈ যাব লাগিব বোলক লাজ লাজো লাগিছে লাজ লাগিছে নাই লগা লাজ নাই লগা পকাবলৈ লাজ নাই লগা মোৰ লাজ লাগিছে আজি নাম হোৱা মানুহ ঘৰ পাই গ'লোহি এই পকা ৰাস্তা কিনা মোলগ যাওঁ আৰু গৈ আমি বহিছিলোঁহে আৰু আমাৰ বাবে ইয়াত বহি থকা এই আমাৰ গাঁৱৰ ৰাইজৰ বাবে সকলোৰে বাবে চাহৰ ব্যৱস্থা কৰিছে আৰু চাহত আছে চাওক আপোনালোকে বুন্দিয়া আৰু গুড় আৰু গাখীৰ চাহ ইফালে গীতা পাঠ হৈ আছে আমাৰ ইয়াৰ গাঁৱৰ বয়োজ্যেষ্ঠ মানুহ আৰু গোটেই গাঁৱৰ বয়োজ্যেষ্ঠ মানুহৰ ভিতৰত মই এটা সৰু আৰু মই বাবে সৰু বুলি কৈছোঁ ইয়াত যিমান মানুহ আছে নহয় গোটেই মানুহ বিয়া পতা ঘৰ ধৰা আৰু মোৰ সন্মুখত পাই গ'লহি ইয়াৰ চব বুনিয়া আৰু গুড় মোক দিছে আৰু ইয়াৰ গাখীৰ চাহ বৰ ধুনীয়া লাগিলে দেই আজিৰ দিনটোৰ কথা মই পাহৰিব নোৱাৰিম বৰ ধুনীয়া লাগিলে ভাল লাগিলে আৰু এই যে মানুহগৰাকী দেখিছে এই মানুহগৰাকীৰ পুতেক ঢুকাইছিলে মানে ল'ৰা ল'ৰাটো মানে বিকলাংগ আছিলে মই আপোনালোকক কৈ দিছোঁ খাব নোৱাৰে বব নোৱাৰে চব মাকেই ভাল পইচা ধৰিছিলে কিন্তু কি ক'ব নিয়তিৰ দশা আৰু শেষত সোম যোৱাকৈ ঘৰখনীয়া মানে ঘৰখনৰ পৰিয়ালে সেৱা লৈছিল তাৰপিছত এনেকৈ এইবিলাক কীৰ্তন পাঠ হৈ আছে আমি মানে আমি বুলি কিব কমাওঁ প্ৰত্যেক প্ৰত্যেক মানুহৰ ধৰ্ম বেলেগ নাম ধৰ্ম কৃষ্ণ ধৰ্ম কিবা কিবি থাকে আৰু ন বামুণীয়া কিবা বুলি সংঘতিয়া বুলি বহুত নানা ধৰণৰ নিয়ম নীতিবিলাক থাকে কিন্তু প্ৰত্যেকৰে বেলেগ বেলেগ নিয়ম নীতিবিলাক আমাৰো এনেকুৱা মই যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰিছোঁ কিন্তু মোৰ ভিডিঅ' বনাবলৈ অকণমান ভালো লাগিছে বেয়াও লাগিছে দেখাইছোঁ এতিয়া নাম লৈ আছোঁ শেষৰ নামভাগি শেষৰ নামভাকি এনেগে বয়োজ্যেষ্ঠ মানুষ যি জানে গাবলে আমি শুনে থাকা মানুষ শুনে আছো দেখি আছো কিন্তু মানুষ এদিন এনেকাই আমার লাগিব তাকে ভাবি দেই আগর দিনলে আমি কেনকা হমগে কি কথা কবি ভাবি কেবা বেয়াল কিন্তু কতনো সদায় কেন থাকি দিনক দিনে বুড়া হাত ধৰি কঁপালৰ বিষ হৈ আহিছে পৰিৱৰ্তন গৈ আছে দিন পৰিৱৰ্তন হৈ যোৱা বস্তু নামৰ তেল এই তেল লগালে বোলে আপোনাৰ গাৰ বিষ পানীলগা যিয়ে নহওক মানে নাঙৰ তেলখন যদি এয়া নামৰ তেল বুলি কয় এই বিশ্বাস এটা আছে আমাৰ গাঁৱত আৰু আপোনালোকৰ আচলতে কি বুলি কয় নাজানো সেই তেলখন লগালে আপোনাৰ মানে ভাল আপোনাৰ কাণে নায়ে নাকে কপালে আপোনাৰ সেই দুখ পোৱা জেগাত যদি আপুনি লগাওঁ আৰু শেষত এয়া সামৰণ আচলতে সেই ঘৰখনৰ পৰিয়াল আছিলে সেইজন চাৰিজন আছিলে পাঁচজন আছিলে কিন্তু দেউতাক প্ৰথমতে ভাল দেই আগতে মাল খাই হ'লে মাল খাই খাই মানে দেখা অৱস্থা নাইকিয়া হ'লগৈ মাল খাই খাই মাহটো ঢুকালে তাৰপিছত হোটেল ঢুকালে এতিয়া ঘৰত আছে মা জীয়েক আৰু সৰু পুতেক এটা মই দেখাইছোঁ আকৌ এইফালে চব কেইজনীজন ছোৱালী এইটো ভাইফটো ছোৱালীজনীখিনি আগতে আছে সেইজনী মাক সেই তিনিটাহে আছিল চিধাকৈ ঘৰত আছে এইটো আৰু শেষত প্ৰসাদ বিতৰণ মানে ভাগ বিতৰণ কৰি আছে মানে ঘৰমূলীয়া বুলি কওঁ আমি সেই যে ক'লা পলখনত ইয়াৰ ঘৰমূলীয়াৰ বাবে ভাগ কৰি আছে আৰু পাতত আমাক এই বহি থকা মানুহক দিব আৰু এনেকেই আপোনালোকক দেখুৱাই দিছোঁ হাঁ কথা বতৰা ঢেৰ মানে হাঁহি ফূৰ্তি এনেকৈ হাঁ সঁচাকৈ ভকতবোৰ বহুত ধুনীয়াকৈ থাকিব পাৰে দেই বহুত ধুনীয়াকৈ আৰু শেষত প্ৰসাদ বিতৰণ কৰি দিলে আৰু সকলোৰে সন্মুখে সন্মুখে এয়া চখা কি খাবলৈ দিছে আকৌ ভৰাইছে যে আপুনি হা কোনোবাই খাইছে কোনোবাই ঘৰলৈ সামৰিছে মোৰ পাতৰ এয়া আৰু এইফালে খালেই খাব নোৱাৰাবোৰ এনেকৈ পলিথিনত ভৰাই লৈ গৈছে ঘৰলৈ লৈ যাব ঘৰত মানুহ আছে আৰু চবেই চব খোৱাত ব্যস্ত বিশেষকৈ তেনেকুৱা একো ইয়াত ওলোৱা নাই প্ৰসাদ চুজি আৰু শেষত ভকত বিদায় বুলি কয় যে এইফালে মাক যিয়ে পুতেকটো কেনি গ'ল বুলি কোনো গম নাপায় সৰু ল'ৰা যে পাঁচ ছবছৰ হৈছে খেল ধূলাবোৰত আৰু এইফালে হাঁহি ফূৰ্তিত ধেমালি গোটেই হওক আপুনিয়ে গম পায় আমাৰ চাৰি পাঁচফালৰ যদি বিষৰ যদি মানুহখিনি গোট খাই আৰু কিমান কি কি কথা নোলায় যে আৰু দিনটোত এয়া পাই গ'লোহি ঘৰ কিনো ক'ম সঁচাকৈ বহুত ভাল লাগিছে আচলতে কি হয় তালৈ গ'লে মানে কি ঘৰ কথা বতৰা এইবিলাক ইমান মনলৈ নাহে মোৰ আহিছিলে নহা নহয় মই মটৰটো লগাই থৈ গৈছিলোঁ সেই মটৰটো আমাক বন্ধ কৰিবলৈ মই ঘনে প্ৰতি ফোন কৰি আছিলোঁ আৰু আমাৰ ঘৰৰ লাইট তিনিটা বেয়া হৈছিলে সেই তিনিটা নিবলৈ মনত আহিছিলে সি তালৈ ফোন কৰি আছিলোঁ মই যে গৈছিলোঁ সেয়া আছিলে মৰা সকাম যিটো ল'ৰা মৰিছিলে ল'ৰাটো আচলতে একেবাৰে বিকলাংগ আছিলে ওঠৰ ন ঊনৈছ বছৰ হৈছিলেগৈ মানে খোজ কাঠল কাঢ়িব নোৱাৰে অকল বিচনাতে থাকে বিচনাতে একো কথা চথা একো মানে ক'ব নাজানে মানুহে ভাত খুৱাই দিব লাগে হাগিলোঁ গুৰ মূৰ ধুৱাব লাগে এনেকুৱা এটা ল'ৰা আছিলে আৰু সেই ল'ৰাটোৰ আজি সকাম নহয় নাম আছিলে মই গৈছিলোঁ পপা মা এতিয়া ক'তো মানে নামঘৰে চামঘৰে ক'তো কিবা এনেকুৱা হ'লে নাযায় সকাম নাম যিয়ে নহওক মোকে ক'লে মায়ে তই যাবি বুলি মই গ'লো ভাল লাগিলে গৈ এইবোৰক মই কওঁ স্প্ৰিং কুলাৰ বুলি এইবোৰ চাওক এটা মই ধুনীয়াকৈ দেখাইছোঁ ৰ'ব এই দেখিলে হা তলৰ পৰা এই ফুটা দুটা আছে এই ফুটাটো সৰু আৰু এই ফুটাটোৱে ওচৰতে পানী পৰে আৰু এইফালে ফুটা এটা আছে এইটো ডাঙৰ ফুটা এইটো দূৰত পানী পৰে আৰু এই স্প্ৰিং কুলাৰটো যদি এইখিনি লগাওঁ নহয় এইখিৰ পৰা পঁচিছ ফুট দূৰত আপোনালোকৰ ভাবি চাওক পঁচিছ ফুট দূৰ এই স্প্ৰিং কুলাৰটোৰ পৰা কিমান দূৰ হ'ব এইখিপৰা একদম পঁচিছ ফুট পূৰা ৰাউণ্ডকৈ পানী পৰিব একদম এনেকৈ ৰাউনকৈ আৰু দহটা স্প্ৰিং কুলাৰ যদি পঁচিছ ফুটকৈ পানী পৰে কিমান পৰিব সেইটো কথা আপোনালোকে নিজে ভাবি চকা এতিয়া মই এটা লগালোঁ আৰু বাকী নটা আছে পাঁচটা সেই তাতে আছে বাগানতা অনা পাঁচটা লৈ আহি মোৰ পিছফালে পূৰা চিধা আছে পাঁচটা ষ্ট্ৰিং কুলাৰ লগাই লওঁ বাকী পাইপ চাই মেলি ধুনীয়াকৈ আজৰি তই এতিয়া একো কাম নকৰোঁ ঘৰলৈতো ধুনীয়াকৈ বহিংগৈ বহুংগৈ চকী এখনত কাপোৰ কানিখিনি খুলি ভিডিঅ' ইডিটিং কৰোঁ এইফালে পোৱালিটো আৰু মই গৈ আছোঁ গৰু আনিবলৈ আপোনালোকে কেতিয়াবা আপোনালোকৰ সেই গৰুখিনি বিচাৰি আনে নে আবেলি পৰত গৰু বিচাৰি বিচাৰি এইফালে ডাঙৰ ৰাস্তা পালোঁহি মানে আমাৰ ঘৰৰ পৰা মই এক কিলোমিটাৰতকৈ বেছি আহিলোঁ আমাৰ ঘৰৰ গৰু পাই গ'লোঁ এটা কিন্তু পোৱা নাই এইজনী মাইকীজনী এইটো পোৱালিটো আৰু এটা পাইছে দমহ এটা দা যাহ ৰাতিৰ ভাত সাঁজ খাই লওঁ এইফালে আছে পানীলাও এইফালে কটাই ডুবা গুটি এইফালে ফ্ৰেঞ্চবিন আৰু এইফালে আছে কচু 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 ডাল কচু কি কয় নাজানো আঠটা দহটামান হৈছেগৈ খাই লওঁ আপোনালোকৰ ঘৰত ৰাতি কেইটা বজাতনো ভাত খায় মোক কমেণ্ট এবাৰ জনাবচোন এইখিনি সময়ত মানে এতিয়া কি মাঘ মাঘ মাহত ডাল কচু খাবলৈ খুব ভাল ৰাতিৰ ভাতটো খালোঁ আৰু খাই মেলি এই উমনি সোমাই আছোঁহি মানে মোৰ ৰুমত আৰু মটৰটো লাগিয়ে আছে বাৰু নটা কিমান আঠলৈকে নে কিমান এলাৰ্মটো লগাই থৈছোঁ তাৰপিছত অফ কৰি দিওঁ নে আকৌ বেলেগ জেগাত লগাওঁনে সেইটো ভাবি পোৱা নাই